বিষ্ণুপ্ৰসাদ ৰাভাৰ কবিতা হেৰো বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰো বিপ্লৱী বিদ্ৰোহী বীৰ, তুল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুসুপ্ত পৰ প্ৰদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত হ তই জাগ্ৰত। হেৰো হেৰো অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ, আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰকলা ৰেখা। তুলিল তুলিল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কাৰাৰ কপাত, শত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ। এই ৰাম নয়নাভিৰাম কৃষক জনক সূতা, গোসানী লক্ষ্মী সীতা তোৰ অভিপ্সিতা, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰু সংহাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰলয় ধ্বনিৰে দশদিশ পৰিপূৰ্ণ শোষকৰ দল কৰ শূন্য। তই সব্যসাচী নৱব্যহুৰচী, অৰ্জুনৰ বিজয়ী গান্ধীত বাহুৰ বলেৰে তুলিল নহবি নিৰ্জীৱ। হৈ অগ্ৰসৰ মধ্যম পাণ্ডৱ সমসংকুচিকৰ, আলিয় ভংগীত বহিয়েৰ তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱ ধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ। এই অগ্নিগিৰি অগণি উগাৰি, জ্বলা জ্বলা শতলক্ষ পাপনৰ গল হৈ দাবানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্ত গভীৰতা উৰ্মিময় মহাবিশালতা।